আজি মই তোমাকে মনে কি জানো জানালে এপাহি কোলাপে নাই পোৱা গাটোনো কিয় মাজে মাজে তোমাৰ বেয়া হৈ থাকে এবাৰ ডক্টৰৰ ওচৰত দেখালে সম্পূৰ্ণ নাযাওঁ ডক্টৰৰ ওচৰত কিয় ভয় লাগে মোৰ কিয় ভয় লাগে সৰুতে দেউতা ঢুকাই গ'ল মায়ে বহুত কষ্ট কৰি ভাইটিহঁত আৰু মোক ডাঙৰ দীঘল কৰিল এতিয়া মাও নাই ভাইটি দুটাৰ দায়িত্ব লগতে তোমাৰ দায়িত্ব যদি মোৰ কিবা এটা হৈ যায় তেতিয়া ইমান চিন্তানো কিয় কৰিছা মই আছো নহয় গম পাওঁ দিয়া এতিয়া অলপ উঠা মই চাহ একাপ আপোনালোকে অলপ সময় ৰখিব আমাৰ ব্লাড টেষ্ট ৰিপৰ্টটো আহিব অলপ সময় আপোনালোকে অলপ বাঢ়ি লৈ যাব ঠিক আছে অঁ আহা হা আৰামত লৈ কোৱাচোন বা এতিয়া আপোনালোকে আচল কথাটো শুনক আগি নপৰিব আপোনাৰ ৰিপৰ্টত এইচ আই ভি পজিটিভ আহিছে কি ছাৰ তাৰমানে আমাৰ এওঁ এইডছ হৈছে এইচ আই ভি আৰু এইডছ দুয়োটা একে নহয় এইচ আই ভি এক ভাইৰাছ এইচ আই ভি ভাইৰাছে এজন ব্যক্তিক এইডছ পৰ্যায়লৈ ঠেলি দিয়ে এজন ব্যক্তিৰ এইডছ নোহোৱাকৈ বহু বছৰলৈ এইচ আই ভি হৈ থাকিব পাৰে আৰু সবিশেষ জানিবৰ বাবে আপোনালোকে কল কৰিব পাৰে 1097ত আপোনালোকে ভয় খাব নালাগে আপোনালোকে এ আৰ টি ইউজ কৰি বহুদিন আপুনি সুস্থ হৈ থাকিব পাৰিব এইচ মানে এইডছ পৰ্যায়লৈ আপোনালোকৰ নাপাবগৈ সেই সেই ঔষধটো ব্যৱহাৰ কৰি থাকিলে আপোনালোকৰ এইডছ নহ'বগৈ এখন লওক আৰু ভাইটিক আপুনি বুজাই দিব ভালকৈ সি নিশ্চয় বুজি হ'ব বাকী চিন্তা কৰিব নালাগিলে ভালে চাব এ আৰ টিটো লৈ থাকিব ভালকৈ তহঁতৰ মই একো কথা শুনিব নাই মই গাঁওবোৰক আজি মাতিম গোটেই গাঁও মানুহক জনাই দিম তহঁতৰ এই বেমাৰৰ কথা তহঁতৰ গাঁৱৰ পৰা উলিয়াই দিব লাগিব নহ'লে তহঁতৰ পৰা যে গোটেই মানুহক যে বিয়পিব তই গমেছে নাই সেইটো তই নিজেই যা মই ভালে বুলি কৈছোঁ তোক মই হাতযোৰ কৰিছোঁ মোৰলৈ এই খুচুৰা বেমাৰটো নানিবি তই ইয়াৰ পৰা ওলাই যা তই কথাটো শুনিছাচোন কোনো কথা শুনিব নাই আৰে শুন ডক্টৰৰ পৰামৰ্শ মতে 1097ত কল কৰি মই এই বেমাৰটোৰ বিষয়ে বহুতখিনি কথা জানিব পাৰিছোঁ তয়ো 1097 নাম্বাৰটোত কল কৰি বহুতখিনি কথা জানিব পাৰি
এইচ আই ভি কেনেকৈ বিয়পে শুন, যদি তই অবৈধভাৱে কাৰোবাৰ লগত বিনা প্ৰটেকশ্যন ইউজ কৰি যৌন সম্পৰ্ক এটা গঢ়ি তোল, তাৰ জৰিয়তে এইচ আই ভি বিয়পে। আৰু ঔষধ লওঁতে বা ড্ৰাগছ লওঁতে যদি এইচ আই ভি হোৱা কোনোবা এজনৰ ইনজেকশ্যনটো তোক দিয়া হয়, তেতিয়াহ'লে তোৰ এইচ আই ভি হ'ব পাৰে। আৰু দাড়ি কাটোতে যেন এইচ আই ভি হোৱা কোনোবা এজন মানুহৰ যদি দাড়ি কটাৰ পিছত সেইখন ব্লেডকে ইউজ কৰে, তেতিয়াও এইচ আই ভি হ'ব পাৰে। কিন্তু আজিকালি এইচ আই ভি ইমানো বেছি মাৰাত্মক বেমাৰ নহয়। এইচ আই ভিৰ কাৰণে এ আৰ টি নামৰ যিটো প্ৰতিষেধক ওলাইছে, যাৰ জৰিয়তে এইচ আই ভিটো কণ্ট্ৰলত থাকে আৰু মৰণোত্তৰ কাৰোলৈকে কোনো ধৰণৰ ক্ষতি কৰিব নোৱাৰে। গতিকে ভাইটি, কথাবিলাক এতিয়া বুজিলি? বুজিলোঁ বুজিলোঁ। একো মানে ভয় কৰিবলগীয়া কথা নাই, মই সোনকালে ঠিক হৈ যাম। বৌ আহ ভিতৰলৈ, মই বেগটো নাটক কৰি থাকোঁ, বেগ চাই উলিয়াই গোটেইটো একেবাৰে। এই মোৰ ভুল ধাৰণা আছিল দে,